News news sir, how close now? Same moment, chada guru top puna khobar. Jyetu Nazira khat tolge to iti mada gono bikhob kaicho kese rupein korse. Nagori khomas dimore zila tribal khongko ke adi kor. Bhimina dol khongko thon tadgoi gono bikhob kaicho kese rupein korse. Jyetu tol koti poikha birde kebal ani boythakot bohisil nagori khomas. Kitu kuno dhoronor siddhant or upoincho nuhar aboykhat gono bikhob kaicho kese rupein korse. Jyetu yar jikhomus thai jan bahon ase. Mezi koke adi kor jan bahono khetot kuno dhoronor bina mulia khak bidha koran sile kor. সহায় কৰা নাছিলে আৰু লগতে লঘু যান বাহনৰ ক্ষেত্ৰতো কোন ধৰণৰ সহায় কৰা নাছিলে কোন ধৰণৰ ৰেহাই কৰা নাছিলে তাৰ পৰিপ্ৰেক্ষিতত আজি গণবিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছে টোল গেট কৰ্তৃপক্ষৰ বিৰুদ্ধে এই মুহূৰ্তত জনাই আছে গুৰুত্বপূৰ্ণ খবৰটো যে নাজিৰা খাত টোল গেটৰ এক উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে নাগৰিক সমাজ ওলাইছে হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে টোল কৰ্তৃপক্ষৰ বিৰুদ্ধে স্থানীয় সকলো সংবাদ কৰ্মী যান বাহনৰ টোল কৰ ৰেহাই দাবী লগতে স্থানীয় লঘু যান বাহনৰ টোল কৰ ৰেহাই দাবীত প্ৰতিবাদ সাব্যস্ত কৰিছে গণবিক্ষোভ কাৰ্যসূচী সাব্যস্ত কৰিছে আৰু লগতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি নহয় সেয়েহে চৰকাৰী পক্ষৰ ফালৰ পৰা আৰক্ষী বাহিনী মোতায়েন কৰিছে ইতিমধ্যে হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈছে উত্তাল পৰিৱেশ হৈ পৰিছে যিহেতু টোল কৰ্তৃপক্ষে কোনো ধৰণৰ প্ৰস্তাৱ মানি লোৱা নাই নাগৰিক সমাজৰ যি প্ৰস্তাৱ আছিলে কেৱল এনেও বৈঠকত বহিছিলে বৈঠকৰ অন্তত কোনো ধৰণৰ সিদ্ধান্তত উপনীত নোহোৱাৰ আজি নাগৰিক সমাজকে আদি কৰি বহুকেইটা দল সংগঠন ওলাই আহিছে প্ৰতিবাদ সাব্যস্ত কৰিছে চৰকাৰৰ বিৰুদ্ধে যিহেতু পূৰ্বৰ যি টোল গেটৰ দায়িত্ব আছিলে পূৰ্বৰ কোম্পানী স্কাইলাৰ্ক সেই স্কাইলাৰ্ক কোম্পানীয়ে যান বাহনৰ ক্ষেত্ৰত যিসমূহ স্থায়ী যান বাহন আছিলে মেজিককে আদি কৰি সেই যান বাহনৰ ক্ষেত্ৰত ৰেহাই মূল্যত বিনামূলীয়া পাছৰ ব্যৱস্থা কৰিছিলে লঘু যান বাহনৰ ক্ষেত্ৰতো ৰেহাই কৰ নিৰ্ধাৰিত কৰিছিলে কিন্তু এইবাৰ যি নতুন কোম্পানী আহিছে আপোনাৰ এইচ এম চি সেই কোম্পানীয়ে কোনো ধৰণৰ ৰেহাই সুবিধা দিয়া নাই লগতে বিনামূলীয়া পাছৰ ব্যৱস্থা কৰা নাই সকলো কৰ্তন কৰিছে পূৰ্বৰ যি স্কাইলাৰ্ক কোম্পানীয়ে সা সুবিধা দিছিলে যান বাহনৰ ক্ষেত্ৰত সেই সা সুবিধা সকলো কৰ্তন কৰিছে নতুন এইচ এম চিয়ে আৰু ইয়াৰ বিপৰীতে আজি গণবিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছে নাজিৰা খাত টোলগেটত আৰু এই মুহূৰ্তত ইতিমধ্যে আমাৰ হাতত কিছু মন্তব্য আহি পৰিছে ডিমৰীয়া জিলাৰ ট্ৰাইবেল সংঘৰ সভাপতি ৰত্নেশ্বৰ ৰহাঙৰ মন্তব্য আহি পৰিছে সেই মন্তব্য আপোনালোকক শুনাব বিচাৰিছোঁ যিহেতু এইচ এম চি নামৰ যিটো টোল গেট কৰ্তৃপক্ষ তেওঁলোকে ডিমৰীয়াৰ পূৰ্বৰ সকলো সুবিধা কৰ্তন কৰি তেওঁলোকে স্বেচ্ছামতে টোল গেট পৰিচালনা কৰিছে ইয়াৰ প্ৰতিবাদত আমি আজি গণবিক্ষোভ কাৰ্যসূচী অংশগ্ৰহণ কৰি আৰম্ভ হৈছে আমি আশা কৰিছো সকলোৱে ডিমৰীয়া ৰাইজে একেলগে লগ লাগি টোল গেট কৰ্তৃপক্ষৰ বিৰুদ্ধে এটা সংগ্ৰাম গঢ়ি তুলিব লাগে যিহেতু আমি প্ৰথমৰ পৰাই এই যিটো টোল গেট আছিলে টোল গেটত গোটেই ডিমৰীয়াবাসী ৰাইজৰ কাৰণে সকলো কৰ যি ব্যক্তিগত লঘু বাহন আছে বা ব্যৱসায়িক যি লঘু বাহন আছিলে ব্যৱসায়িক লঘু বাহনখিনি বিনামূলীয়াকৈ কৰি দিছিলে কিন্তু এইচ এম চি কোম্পানীয়ে দায়িত্ব গ্ৰহণ কৰাৰ লগে লগে এই গোটেইসমূহ সম্পূৰ্ণ তেওঁলোক কৰ্তন কৰিছে তাৰ প্ৰতিবাদত আমি আজি এই কাৰ্যসূচী অংশগ্ৰহণ কৰিছোঁ আৰু এয়া আছিলে ডিমৰীয়া জিলাৰ ট্ৰাইবেল সংঘৰ সভাপতি ৰত্নেশ্বৰ ৰহাঙৰ মন্তব্য যিহেতু ইতিমধ্যে নাজিৰা খাত টোলগেটৰ উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে পূৰ্বৰ যি কোম্পানী আছিলে স্কাইলাৰ্ক কোম্পানীয়ে যিসমূহ ডিমৰীয়াৰ যান বাহন আছিলে মেজিক আছিলে লঘু যান বাহন আছিলে সকলোকে বিনামূলীয়া সা সুবিধা কৰিছিলে কৰ ৰেহাই কৰি দিছিলে কিন্তু এইবাৰ যি নতুন কোম্পানীয়ে নাজিৰা খাত টোলগেটৰ দায়িত্ব লৈছে তেওঁলোকে কোনো ধৰণৰ সা সুবিধা দিয়া নাই এইচ এম চিয়ে কোনো ধৰণৰ সা সুবিধা দিয়া নাই বিপৰীতে সকলো পূৰ্বৰ যি স্কাইলাৰ্ক কোম্পানীয়ে সা সুবিধা দিছিলে সকলো কৰ্তন কৰিছে ইয়াৰ বিপৰীতে নাগৰিক সমাজে কেইবাবাৰো বৈঠকত বহিছিলে কেইবালানিও বৈঠকত বহিছিলে কিন্তু কোনো ধৰণৰ সিদ্ধান্তত উপনীত নোহোৱাৰ অৱশেষত আজি গণবিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু এই মুহূৰ্তত আমি সেই দৃশ্যাংশ আপোনালোকক দেখুৱাই আছোঁ হাতে হাতে প্লে কাৰ্ড লৈ সকলো ওলাই আহিছে স্থানীয় সকলো সংবাদ কৰ্মী যান বাহনৰ টোল কৰ ৰেহাই দাবী লগতে স্থানীয় লঘু যান বাহনৰ টোল কৰ ৰেহাই দাবীত হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে নাগৰিক সমাজে ইতিমধ্যে আৰক্ষী মোতায়েন কৰিছে চৰকাৰী কৰ্তৃপক্ষৰ ফালৰ পৰা যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি নহয় এই মুহূৰ্তত আমি সেই দৃশ্যাংশ আপোনালোকক দেখুৱাই আছোঁ।